আপোনালোকৰ সন্মুখত আন এটা ৰাজনীতিৰ খবৰ, হাগ্ৰামা মহিলাৰ খবৰ। হাগ্ৰামা মহিলাৰে ঘোষণা কৰিছে আৰু চুপ নাথাকে হাগ্ৰামা। বিগত দুটা বছৰ ধৰি হাগ্ৰামা মহিলাৰে এক প্ৰকাৰ মৌন ব্ৰত পালন কৰিছিল আৰু মৌন ব্ৰত পালন কৰাৰ পিছত বিগত ছমাহ ধৰি আকৌ এবাৰ চৰ্চাত আহিছিল, কাৰণ লাহে লাহে হাগ্ৰামা মহিলাৰী আকৌ এবাৰ বিজেপিৰ কাষ চাপি গৈছে বুলি খবৰ বাগৰিছিল। খবৰ ইমানলৈ বাগৰিছিল যে তেওঁৰ ফটো পৰ্যন্ত ভাইৰেল হৈছিল, কেনেকৈ নাগপুৰত গৈ আৰ এছ এছৰ ভৰিত পৰিছিল হাগ্ৰামা মহিলাৰী, এই সম্পৰ্কীয় ফটো ইতিমধ্যে ভাইৰেল হৈছিল। পৰৱৰ্তী সময়ত কেৱল নাগপুৰত আৰ এছ এছৰ সৈতেই নহয়, ক্ৰমাত বিজেপিৰ কেন্দ্ৰীয় সমিতিৰো বহুত কাষ চাপি গৈছিল হাগ্ৰামা মহিলাৰী। খবৰ বাগৰিছিল, সাংঘাতিকভাৱে টেনশ্যনত পৰিছিল হাগ্ৰামাৰ প্ৰধান শত্ৰু কোন আপোনালোকে ইতিমধ্যে অৱগত, সাংঘাতিক টেনশ্যনত পৰিছিল তেওঁ। আৰু পৰৱৰ্তী সময়ত দুয়োৰো মাজত বাক বিতণ্ডা আৰম্ভ হৈছিল, কিন্তু হাগ্ৰামা মহিলাৰীয়ে খুব কম কথা কৈছিল। তাৰ সলনি খাম্পা বৰগাৰীৰ লগতে অন্যান্যসকলে দুই এটা মতামত দি আছিল, কিন্তু শেহতীয়াকৈ হাগ্ৰামা মহিলাৰী আকৌ এবাৰ সন্মুখলৈ আহিছে। মঙলদৈত নিৰ্বাচন খেলিব, 2024ৰ নিৰ্বাচনত মঙলদৈৰ পৰা নিৰ্বাচন খেলিব, কোকৰাঝাৰৰ পৰা বি পি এফে নিৰ্বাচন খেলিব বুলি ইতিমধ্যে ঘোষণা কৰিছে। এনে পৰিৱৰ্তিত পৰিস্থিতিত অসমৰ ৰাজনীতিত যিহেতু বিজেপিৰ একেবাৰে কাষত ডাঙৰ প্ৰশ্ন, বিজেপিৰ সৈতে আকৌ এবাৰ মিত্ৰতা হ'ব নেকি, ইউ পি পি এল থকাৰ পিছতো বিজেপিয়ে এনেকুৱা এখন কাৰ্ড খেলিব নেকি য'ত হাগ্ৰামা মহিলাৰেও কাষত থাকিব, ইউ পি পি এলো কাষত থাকিব, অৰ্থাৎ প্ৰমোদ বড়োও কাষত থাকিব। অৰ্থাৎ প্ৰমোদ বড়ো আৰু হাগ্ৰামা মহিলাৰীৰ যি ৰাজনৈতিক বাকযুদ্ধ সঘনাই আমি দেখিবলৈ পাওঁ, যোৱা দুবছৰত অৱশ্যে এই বাকযুদ্ধত সদায় প্ৰমোদ বড়ো আগ্ৰাহী ৰূপত আছে, কিন্তু হাগ্ৰামা মহিলাৰী চুপচাপ আছিল, কিন্তু এতিয়া কৈছে মই আৰু চুপ নাথাকোঁ। অৰ্থাৎ পৰৱৰ্তী সময়ত বিজেপিৰ সোঁহাতে হাগ্ৰামা মহিলাৰী আৰু বাওঁফালে প্ৰমোদ বড়ো থাকিব নেকি, নে বিজেপিৰ বাওঁফালে হাগ্ৰামা থাকিব, সোঁফালে প্ৰমোদ বড়ো থাকিব, এক ডাঙৰ প্ৰশ্ন। আৰু এই ডাঙৰ প্ৰশ্নৰ সন্মুখত আজি ভাষ্য প্ৰদান কৰা হাগ্ৰামা মহিলাৰীৰ ভাষ্যই প্ৰমাণ কৰিছে যে হাগ্ৰামা মহিলাৰীয়ে বিজেপিৰ সৈতে কেন্দ্ৰত কিছু মিত্ৰতা স্থাপন কৰিছে। সেই মিত্ৰতা মুকলি নহয়, কিন্তু কিছু পৰিমাণে সম্পৰ্ক স্থাপন কৰিছে। মঙলদৈ আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত নিৰ্বাচন খেলিব বি পি এফে খুব স্পষ্টভাৱে হাগ্ৰামা মহিলাৰীয়ে কৈছে। প্ৰমোদ বড়ো চৰকাৰক তীব্ৰ আক্ৰমণ হাগ্ৰামা মহিলাৰী। মন কৰিব, 2024ৰ লোকসভা নিৰ্বাচনত বি পি এফে দিব প্ৰাৰ্থিত্ব। দুবছৰ ধৰি মই মনে মনে আছোঁ, দুবছৰ ধৰি মই মনে মনে আছোঁ আৰু মই মনে মনে নাথাকোঁ, এই ধৰণে হাগ্ৰামা মহিলাৰীয়ে মন্তব্য প্ৰকাশ কৰিছে। আৰু চুপ নাথাকে হাগ্ৰামা মহিলাৰী, 2024ৰ লোকসভা নিৰ্বাচনত বি পি এফে দিব প্ৰাৰ্থিত্ব আৰু আজিৰ পৰা আৰু চুপ নাথাকোঁ বুলি ইতিমধ্যে চাঞ্চল্যকৰ মন্তব্য প্ৰদান কৰিছে হাগ্ৰামা মহিলাৰী। প্ৰমোদ বড়ো চৰকাৰে বি টি আৰত কি কৰি আছে জনতাই চাই আছে, এই ধৰণে কঠোৰ সমালোচনা কৰিছে। বহুদিনৰ পিছত প্ৰমোদ বড়োক প্ৰত্যক্ষ আক্ৰমণ কৰিছে হাগ্ৰামা মহিলাৰী। কেৱল আমি দল হিচাপে একো কোৱা নাছিলোঁ, কৈছে দল হিচাপে আমি একো কোৱা নাছিলোঁ, এতিয়াৰ পৰা কিন্তু দল হিচাপেও আমি আক্ৰমণ কৰিম, অৰ্থাৎ বি পি এফ ভাৰ্চেছ ইউ পি পি এল আমি সন্মুখত দেখিবলৈ পাম। আজিৰ পৰা আৰু চুপচাপ নাথাকে হাগ্ৰামা মহিলাৰী স্পষ্টভাৱে ঘোষণা কৰিছে। অৰ্থাৎ যি ৰাজনৈতিক বিশ্লেষক আছিল কোকৰাঝাৰৰ নিৰ্বাচন সম্পৰ্কত যি ধৰণৰ বিশ্লেষণ হৈ আছিল, সেই বিশ্লেষণত এটা কথা স্পষ্ট হৈছিল যে প্ৰমোদ বড়োৰ সৈতে মিত্ৰতা থাকিলেও লাহে লাহে হাগ্ৰামা মহিলাৰী বিজেপিৰ কাষ চাপিবলৈ সক্ষম হৈছে। প্ৰথমতে ফটো ভাইৰেল হৈছিল, সেই ফটো ভাইৰেলৰ পিছত চৰ্চা আৰু বাঢ়িছিল আৰু আজি এই মতামতৰ পিছত প্ৰমোদ বড়োক তীব্ৰ আক্ৰমণ কৰাৰ পিছত এটা কথা স্পষ্ট যে বহুখিনি বিজেপিৰ কাষ চাপি গৈছে হাগ্ৰামা মহিলাৰী। বিজেপিয়ে সেউজ সংকেত দিয়াৰ কাৰণেই বোধ কৰোঁ হাগ্ৰামা মহিলাৰী এই ধৰণৰ স্পষ্ট মন্তব্য দিবলৈ সাহস কৰিছে। ইতিমধ্যে হাজাৰ টকীয়া কেলেংকাৰীক লৈ প্ৰমোদ বড়ো সোচ্চাৰ হৈ আছে, হাগ্ৰামা মহিলাৰী জেলত যাব বুলি মন্তব্য কৰিছে, কিন্তু সেই একে সময়তে হাগ্ৰামা মহিলাৰীয়ে প্ৰমোদ বড়ো চৰকাৰে বি টি আৰত কি কৰি আছে জনতাই চাই আছে, আমি আৰু চুপচাপ নাথাকোঁ, আমি সন্মুখলৈ আহিম দল হিচাপে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। আৰু কোকৰাঝাৰৰ ৰাজনীতিত হাগ্ৰামা মহিলাৰীৰ এই আগ্ৰাহী ৰূপ নিশ্চিতভাৱেই প্ৰমোদ বড়ো আৰু অন্যান্য বহু শিবিৰক চিন্তাত পেলাব।
হয় আমি দুই বছরমান আমার বিপিএফ দলে চুপচাপ থাকিছে, একো কমেন্ট দিয়া নাই রাজনীতির ক্ষেত্রত। আমি চাই আছো আর আমি আজির দিন যেটু দেখবলে পাইছে বিটিআর সরকারে প্রমোদে বিটিসি অঞ্চলের রায় সকলের কারণে কি কাম করছে করা নাই, আমার বিভিন্ন জাতি জনগোষ্ঠীয় কমেন্ট দিয়ে আছে এটি সবে জানে। যেন আমি দল হিসাবে একো খোয়া নাছিল, কিন্তু আমি আজির দিন আজিরপরা এনে এনেকা চুপচাপ থাকার কোনো প্রশ্ন নাহে। আমি প্রমোদ বড়োয়ে কি করেছে করা নাই বিটিসি বাকি রাইজর কারণে সেটা আমি রাইজর মাজত সুমাই পেলাই আমি এটা কম। যেন হোক রাজনীতি হিসাবে আগন্তুক 2024 এমপি ইলেকশন আহি আছে, ইয়াত বিপিএফ দল হিসাবে আমি নিজাবগিয়াকেই মঙ্গলদৈ আর আমার কোকরাঝার লোকসভাত আমি খেলিম বলে ভাবছো। আমার সেইটো বিষয়ে আমার আজি ডিসকাশন হব CWC-ত। আর সেইদিনা প্রমোদ বড়োয়ে চিরাঙর যে ইলেকশন সেইটো বিষয় লয় মানে সরকার বা দিসপুরক ঠেলিব বিচারিছে দোকটো, কিন্তু সেইটো দিসপুর বা গুয়াহাটি হাইকোর্টত জাপি দিলে নহব, সেইটো দিসপুর বা গুয়াহাটি হাইকোর্টর একো কিবা নাই। ইয়ার চিরাং জেলাত কোনটো জঙ্গল নষ্ট হয়েছে বা কোনটো নদী নষ্ট হয়েছে বা কত পাহাড় আছে সেইটো বিষয় লৈ আমার দিসপুরে একো নাজানে বা হাইকোর্টে একো নাজানে। সেই চিরাং অঞ্চলত থাকা মানুষে জানিব চিরাঙত কত কি আছে নাই বা কোকরাঝারত কত কি আছে নাই সেইটো বিটিসি বাকি। সেই কারণে মই খব খুঁজিছো যে ইয়াত কোনো দিসপুরের ইনভলভমেন্ট নাই, প্রমোদ বড়ো ডাইরেক্ট ইয়াত ইনভলভ আছে। প্রমোদ বড়োই নিজে সেইটো জঙ্গলটো কাটি পেলাই নষ্ট করেছে বলে কমপ্লেন দিয়াটো প্রমোদ বড়োই দিছে হাইকোর্টত। হাইকোর্টত উকিল বা জাজমেনে নাজানে ইয়াত জঙ্গল আছে না নদী আছে না পাহাড় আছে, নিশ্চয় ইয়ারপর কমপ্লেন গৈছে, যার কারণে হাইকোর্টে সেইটো ইভিকশনের কারণে অর্ডার দিবলগা হয়েছে। কমপ্লেনটো ইয়ার বিটিসি।